কালি আপোনালোকে জানে যে নিশ্চয় আমাৰ গোলাঘাট জিলা ছাত্র সন্থাৰ ব্ৰহ্মপুত্ৰ আঞ্চলিক ছাত্র সন্থাৰ আমাৰ সতীৰ্থ তিনিগৰাকী কালি বজাৰ কৰা উদ্দেশ্যে যোৰহাটলে যাওঁতে সেই পকুৰূপী মানুহৰ হাতত প্ৰাণ দিবলগীয়া হ'ল। আজি সেই আমাৰ সতীৰ্থ যিগৰাকী সতীৰ্থৰ বিয়োগ ঘটিল, অকাল বিয়োগ ঘটিল, তেখেতৰ আত্মাৰ সদগতিৰ অৰ্থে আমি আজি ইয়াত বন্তি প্ৰজ্বলনেৰে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে তেখেতৰ আত্মাই যাতে শান্তি লাভ কৰে। আৰু আজি এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ জৰিয়তে আমি সদৌ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা আমি অসম চৰকাৰক সকীয়াই দিছোঁ যে এনেকুৱা ধেমালি আৰু যাতে ভৱিষ্যতৰ কাৰণে নহওক, মানুহৰ জীৱনক লৈ পেলাই যি তিনিজন নিৰহ ছাত্ৰ কালি বজাৰ কৰাৰ উদ্দেশ্যে তেওঁ যোৰহাট নগৰলৈ গৈ পেলাই যোৰহাট নগৰৰ মাজমজিয়াত প্ৰাণ দিবলগীয়া হোৱা বিষয়টো অসম চৰকাৰৰ কাৰণে কিন্তু হাস্যকৰ বিষয়। কাৰণ অসম চৰকাৰে বাৰে বাৰে কৈ আহিছে যে স্মাৰ্ট পুলিচৰ কথা কৈ আছে যে আৰক্ষী আমাৰ স্মাৰ্ট আৰক্ষী, আৰু আৰক্ষী থকা অৱস্থাতে আজি নিৰ্দয়ভাৱে পশুৰূপী সেই দানৱগীতাই যেনেদৰে হত্যা কৰিলে এই হত্যা কিন্তু গৰিহণাযোগ্য। আৰু 24 ঘণ্টাৰ ভিতৰত যদি কালিৰ পৰা আমাৰ যোৰহাট জিলা ছাত্ৰ সন্থাই, সদৌ অসম ছাত্ৰ সন্থাই এটা সময় নিৰ্ধাৰণ কৰি দিছে, সেই সময় নিৰ্ধাৰণ কৰা মুহূৰ্তলৈকে যদি দোষীক উপযুক্তভাৱে কাৰায়ত্ব কৰি পেলাই ফাষ্ট ট্ৰেক আদালতত বিচাৰ কৰি যাতে উপযুক্ত শাস্তি ক্ষিপ্ৰতাৰে হয় তাৰ বাবে আমি গোলাঘাট জিলা ছাত্ৰ সন্থাৰ পৰা আজি প্ৰতিবাদ জনাইছোঁ। আৰু আমাৰ অন্তৰত জ্বলি আছে, আমি তেওঁ বুলি ধৈৰ্য ৰাখিছোঁ আৰু চৰকাৰৰ সদিচ্ছাৰ প্ৰতি আমি লক্ষ্য ৰাখিছোঁ যে আমাৰ এই দাবীৰ প্ৰতি যদি চৰকাৰে আওকাণ কৰে কিন্তু কঠোৰ পৰিণতি ভুগিবৰ কাৰণে কিন্তু সাজু থাকিব লাগিব। তাৰ বাবে এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ জৰিয়তে আমি সতীৰ্থ হেৰুৱাই পেলাই আজি সকীয়াই দিছোঁ অসম চৰকাৰক। কালি আপোনালোকে জানে যে নিশ্চয় আমাৰ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ ব্ৰহ্মপুত্ৰ আঞ্চলিক ছাত্ৰ সন্থাৰ আমাৰ সতীৰ্থ তিনিগৰাকী কালি বজাৰ কৰাৰ উদ্দেশ্যে যোৰহাটলৈ যাওঁতে সেই পশুৰূপী মানুহৰ হাতত প্ৰাণ দিবলগীয়া হ'ল। আজি সেই আমাৰ সতীৰ্থ যিগৰাকী সতীৰ্থৰ বিয়োগ ঘটিল, অকাল বিয়োগ ঘটিল, তেখেতৰ আত্মাৰ সদগতিৰ অৰ্থে আমি আজি ইয়াত বন্তি প্ৰজ্বলনেৰে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে তেখেতৰ আত্মাই যাতে শান্তি লাভ কৰে। আৰু আজি এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ জৰিয়তে আমি সদৌ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা আমি অসম চৰকাৰক সকীয়াই দিছোঁ যে এনেকুৱা ধেমালি আৰু যাতে ভৱিষ্যতৰ কাৰণে নহওক, মানুহৰ জীৱনক লৈ পেলাই যি তিনিজন নিৰহ ছাত্ৰ কালি বজাৰ কৰাৰ উদ্দেশ্যে তেওঁ যোৰহাট নগৰলৈ গৈ পেলাই যোৰহাট নগৰৰ মাজমজিয়াত প্ৰাণ দিবলগীয়া হোৱা বিষয়টো অসম চৰকাৰৰ কাৰণে কিন্তু হাস্যকৰ বিষয়। কাৰণ অসম চৰকাৰে বাৰে বাৰে কৈ আহিছে যে স্মাৰ্ট পুলিচৰ কথা কৈ আছে যে আৰক্ষী আমাৰ স্মাৰ্ট আৰক্ষী, আৰু আৰক্ষী থকা অৱস্থাতে আজি নিৰ্দয়ভাৱে পশুৰূপী সেই দানৱগীতাই যেনেদৰে হত্যা কৰিলে এই হত্যা কিন্তু গৰিহণাযোগ্য। আৰু 24 ঘণ্টাৰ ভিতৰত যদি কালিৰ পৰা আমাৰ যোৰহাট জিলা ছাত্ৰ সন্থাই, সদৌ অসম ছাত্ৰ সন্থাই এটা সময় নিৰ্ধাৰণ কৰি দিছে, সেই সময় নিৰ্ধাৰণ কৰা মুহূৰ্তলৈকে যদি দোষীক উপযুক্তভাৱে কাৰায়ত্ব কৰি পেলাই ফাষ্ট ট্ৰেক আদালতত বিচাৰ কৰি যাতে উপযুক্ত শাস্তি ক্ষিপ্ৰতাৰে হয় তাৰ বাবে আমি গোলাঘাট জিলা ছাত্ৰ সন্থাৰ পৰা আজি প্ৰতিবাদ জনাইছোঁ। আৰু আমাৰ অন্তৰত জ্বলি আছে, আমি তেওঁ বুলি ধৈৰ্য ৰাখিছোঁ আৰু চৰকাৰৰ সদিচ্ছাৰ প্ৰতি আমি লক্ষ্য ৰাখিছোঁ যে আমাৰ এই দাবীৰ প্ৰতি যদি চৰকাৰে আওকাণ কৰে কিন্তু কঠোৰ পৰিণতি ভুগিবৰ কাৰণে কিন্তু সাজু থাকিব লাগিব। তাৰ বাবে এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ জৰিয়তে আমি সতীৰ্থ হেৰুৱাই পেলাই আজি সকীয়াই দিছোঁ অসম চৰকাৰক।